নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল টেকনিকেল গাঁৱলীয়া। বন্ধু বন্ধুসকল, আপোনালোকে নিশ্চয়কৈ শুনিছিল যে এই যে লকডাউন, 21 দিনীয়া লকডাউন 15 তাৰিখলৈকে আছিলে। বেছিভাগে ভাবিছে যে 15 তাৰিখৰ পিছত লকডাউন খুলিব, কিন্তু বন্ধু বান্ধৱীসকল এতিয়ালৈকে ভাৰতৰ কেইবাটাও ষ্টেটত লকডাউন পুনৰ ঘোষণা কৰিছে। মেলৈকে পঞ্জাব আৰু দিল্লী এনেকুৱা ধৰণৰ বহুতো ৰাজ্যত ঘোষণা কৰিছে। সেইকাৰণে কেন্দ্ৰীয় চৰকাৰ বাধ্য হৈছে লকডাউন বৃদ্ধিৰ কাৰণে। এতিয়া বন্ধুসকল আকৌ 14 দিনলৈ বৃদ্ধি কৰিলে লকডাউন, এই ভাৰতৰ যিটো লকডাউন আছিলে কৰোণা ভাইৰাছৰ, সেইটো 14 দিনলৈকে আকৌ বৃদ্ধি কৰিলে, মানে 30 এপ্ৰিললৈকে থাকিব এই লকডাউন। কিন্তু এই লকডাউনত বিশেষ কিছুমান নীতি নিয়ম এড কৰা হৈছে। সেই নীতি নিয়ম কি কি, নতুন নীতি নিয়ম এড কৰা হৈছে, সেই সম্পৰ্কে আজি ভিডিঅ'টো বনাইছোঁ। তবলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে চাব পাৰিছে, 2 সপ্তাহলৈ পুনৰ বৃদ্ধি হ'ব লকডাউন। লকডাউন বৃদ্ধিৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষ্য, জান হে তো জাহান হে, মানে জীয়াই থাকিলেহে পৃথিৱী থাকিব, জান ভি চাহিয়ে জাহান ভি চাহিয়ে, মানে জীয়াই থাকিব লাগিব পৃথিৱীও বচাব লাগিব। 14 এপ্ৰিলৰ পাছত কি হ'ব পাৰে লকডাউনৰ নিয়ম? 30 এপ্ৰিল পৰ্যন্ত লকডাউন বাহাল। এই লকডাউনত প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ কৰ্মচাৰী আহিব কাৰ্যালয়লৈ। তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ 50% উপস্থিত। লকডাউনৰ নিয়ম মানি খোল খাব উদ্যোগ, চাহ উদ্যোগ মুকলি হ'ব, মানিব লাগিব সামাজিক দূৰত্ব। জিলাসমূহক 3টা ভাগত বিভক্ত কৰা হ'ব। 10% কৰোণা আক্ৰান্ত থকা জিলাসমূহ হ'ব ৰেড জ'ন, অনুৰূপ ধৰণে হ'ব ব্লু আৰু গ্ৰীণ জ'ন। যথেষ্ট পৰিমাণে জিলাসমূহত শিথিল হ'ব নিয়ম। বেপাৰ বাণিজ্য চলিব সীমিত পৰিসৰত। আন্তঃজিলাৰ মাজত যাতায়াত বন্ধ থাকিব। ৰাজহুৱা বাহন নচলিব। স্কুল, কলেজ, মল, বিউটি পাৰ্লাৰ, চিনেমা হল, ৰেষ্টুৰেণ্ট আদি বন্ধ থাকিব। এই সময়ছোৱাত সামাজিক শাৰীৰিক দূৰত্ব বজাই ৰাখিব লাগিব।